অলরাইট, তো আজি এইটো ভিডিওটো তোমালোকৰ যিবিলাক অসমৰ ব্লগাৰ আছে, যোনে যোনে ব্লগ কৰে, ব্লগ কৰাখিনিয়ে চাই ভাল পাব। এইটো ভিডিও ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। হোৱাট ইজ আপ এভৰিওৱান, ৱেলকাম বেক টু দ্য আনাদাৰ ভিডিও। আগতে ভিডিও তোমালোক সকলোকে স্বাগতম জনালোঁ। আজি এইটো ভিডিও ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, কিয়নো আজি এইটো ভিডিঅ'ত মই ক'বলৈ গৈ আছোঁ 5টা ব্লগিং কৰা টিপছ, আৰু লগতে মই কি কি ব্লগিঙৰ কাৰণে ইউজ কৰোঁ একদম সস্তাত, একদম নতুন ব্লগাৰ এটাও সেইবিলাক ইউজ কৰিব পাৰে। তো ভিডিঅ'টো চাই থাকা শেষলৈকে, কেনেকুৱা কি গোটেইখিনি মই ভিডিঅ'টো ডিটেইলছত ক'বলৈ গৈ আছোঁ। কিন্তু তাৰ আগতে লোকেশ্যনটো চেঞ্জ কৰি লওঁ ন, লোকেশ্যনটো চেঞ্জ কৰি যাওঁ বেলেগত। অলৰাইট, তো ব্লগিং কৰাৰ আগতে এটা কথা তোমালোকক জনাব বিচাৰিছোঁ। ব্লগিং যিটো ব্লগ, ব্লগ ব্লগ বুলি দুটা আছে, এটা হৈছে ব্লগ আৰু এটা হৈছে ভিলগ। এতিয়া ব্লগ মানে কি? ব্লগ মানে হৈছে যিটো এটা ব্লগ সেইটোৰ হৈছে লিখনি, য'ত নেকি তোমালোকে পঢ়িব পাৰা আৰু মানে কিবা কিবি ধৰি লওক ক'ৰবাত গৈছে কিবা গৈছে তাৰ বিষয়ে মানে অকণমান পঢ়ে, ঠিক আছে। আৰু ভিলগ মানে হৈছে য'ত ভিডিঅ' আকাৰে বুজাই দিয়ে, য'ত নেকি মই বনাওঁ বা তোমালোকে বনাই আছা এনেকুৱা ভিডিঅ' আকাৰে এখন ঠাই জেগাখিনিৰ বিষয়ে বুজাই দিয়া। অ'কে, দেন তোমালোকক এতিয়া প্ৰথমতে দিবলৈ গৈ বিচাৰিছোঁ টিপ নম্বৰ ওৱানটো। টিপ নম্বৰ ওৱানটো কি আছে? টিপ নম্বৰ ওৱানটো হৈছে আই কণ্টেক্ট, য'ত নেকি তোমালোকে ব্লগিং কৰোঁতে সদায় থাকিব লাগিব কেমেৰাত চকু। এই ডিছপ্লেত চাইছা, ইফালে চাইছা, ইফালে চাইছা, হেই গাইজ মই অমুকত আহিছোঁ, তোমাৰ এইখিনি এনেকুৱা হৈছে, এনেকৈ গ'লে নহ'ব। মেইনলি হৈছে যিটো মানে একদম পুৰাপুৰি আই কণ্টেক্ট থাকিব লাগিব কেমেৰাটোত, কেমেৰাত চাই থাকিব লাগিব, ইফালে সিফালে চাই থাকিলে নহ'ব। আৰু যিটো তোমালোকে নিজকে মানে অকণমান অকৱৰ্ড ফিল কৰা মানুহৰ মাজত, তেতিয়াহ'লে তোমালোকে ছানগ্লাছ লৈ লোৱা বা গ্লাছ এযোৰ পিন্ধি লোৱা, তেতিয়াহ'লে তোমালোকৰ চকুটো দেখা নাপাব। এইটো আছিল টিপ নম্বৰ ওৱান। যিমান দূৰ মই জানো সিমানখিনি তোমালোকক শিকাব বা বুজাবলৈ চেষ্টা কৰিম। নম্বৰ টু, পইণ্ট নম্বৰ টুত থাকিব কনফিডেঞ্চ লেভেল, আৰু থাকিব ছাউণ্ড কোৱালিটি। ছাউণ্ড কোৱালিটি আৰু কনফিডেঞ্চ লেভেল বহুত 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 ইম্পৰ্টেণ্ট ব্লগিঙত, কিয়নো ছাউণ্ড কোৱালিটি তোমালোকে পাই যাবা ধুনীয়াকৈ অলপমান নীৰৱ নিস্তব্ধ ঠাইত যদি থাকা, তেতিয়াহ'লে ছাউণ্ড কোৱালিটিটো বঢ়িয়াই পাই যাবা। আৰু মই ইভেন দ' মোৰ নোট 9টো আৰু নোট 8 থাকোঁতেও মই ব্লগিং কৰিছিলোঁ, তো তাতো ধুনীয়াকৈ ছাউণ্ড কোৱালিটিটো বঢ়িয়া ঠিকে থাকে, ঠিক আছে। তো নেক্সটটো আহিলোঁ কি আছিলে, তোমালোকৰ কনফিডেঞ্চ লেভেল। কনফিডেঞ্চ লেভেলটো একদম এনাৰ্জেটিক থাকিব লাগিব, মুখত হাঁহি এটা থাকিলেই হ'ল, আৰু অকণমান নিজকে এনাৰ্জেটিক ফিল কৰি থাকিবা, এনেকৈ নক'বা আৰু ব্লগ কৰোঁতে এই গাইজ মই এতিয়া আহিছোঁ, এয়া পিছফালে চাব পাৰিছা, এয়া মানুহৰ ঘৰ আছে, এইফালে পাহাৰ আছে, এনেকৈ ক'লে নহ'ব, ঠিক আছে। কনফিডেঞ্চ লেভেলটো আনিব লাগিব আৰু একদম পুৰা ধুনীয়াকৈ কনফিডেঞ্চ লেভেলত, আৰু মাইকটো যদি ভাল হয়, ছাউণ্ড কোৱালিটিটো ভাল হয়, তেতিয়াহ'লে এক্সিলেণ্ট। টিপছ নম্বৰ 3। অ'কে, 3 নম্বৰ টিপছটো হৈছে কণ্টেণ্ট ষ্টৰী। এটা কণ্টেণ্ট বনাওঁতে, এটা ব্লগ বনাওঁতে, তাৰ কাৰণে এটা ষ্টৰী লাগিব। ষ্টৰীটো কেনেকৈ ক্ৰিয়েট কৰিব পৰা যাব? ষ্টৰীটো এতিয়া গৈছা, যোৱাৰ আগতে তুমি লিখি কৰি ধুনীয়াকৈ ষ্টৰী এটা ক্ৰিয়েট কৰি ল'বা, তাৰপিছত ধুনীয়াকৈ ভিডিঅ'টো বনাবলৈ ট্ৰাই কৰিবা। তেতিয়া কি হয়, মানুহে চাই পেলাই মানে ইণ্টাৰেষ্টিং হয়, আৰু ইণ্টাৰেষ্টিং হ'লে তেতিয়া মানে ভিডিঅ'টো একদম চালিয়া লাগে আৰু। অ'কে, দেন সেইটো গম পালা, এটা লাগে কণ্টেণ্ট ষ্টৰী। টিপছ নম্বৰ 4। অ'কে, তো 4 নম্বৰ টিপছটো হৈছে, সেইটো হৈছে হাউ টু ব্লগ ইন পাব্লিক, পাব্লিকত কেনেকৈ ব্লগ কৰিব লাগে, ঠিক আছে। এতিয়া এনেকুৱা মষ্ট অফ দ্য পিপল এনেকুৱা আছে, য'ত নেকি তোমালোকে মানে দেখি চাই চাগে পুৰা মানে লাজ কৰে, কিবা মানে লাজ কৰি থাকে ভিডিঅ' কৰিবলৈ বা হেৰি কৰিবলৈ, মানুহৰ আগত ভিডিঅ' কৰিবলৈ লাজ কৰি থাকে, ইফাল সিফালে এনেকৈ এনেকৈ চাই থাকে। তো মানে সেইটো যিটো লাজটো, সেইটো আঁতৰাব লাগিব, ব্লগ একদম ধুনীয়াকৈ কৰিব লাগিব, আৰু ধুনীয়াকৈ কৰিলেহে ভিডিঅ' ধুনীয়া আহিব। গতিকে গম পালা, এতিয়া 4 নম্বৰ টিপছটো আছিল হাউ টু ব্লগ ইন পাব্লিক, মানে একদম চাই ফিলটো একদম আহিব নালাগিব, লাজ কাজ একদম নোহোৱা হ'বলৈ, আল্টিমেটলি নিলাজ হ'ব লাগিব, নিলাজ হ'ব লাগিব, তো তেতিয়াহে ব্লগ ভাল হ'ব। এইটো গম পালা, 5 নম্বৰ টিপছটো দেখাই আছোঁ, তাৰ আগতে চাহ অকণমান খাই লওঁ। তো এতিয়া ক'ব বিচাৰিছোঁ পইণ্ট নম্বৰ 5টো। পইণ্ট নম্বৰ 5টো কি? পইণ্ট নম্বৰ 5টো হৈছে চবতকৈ ইম্পৰ্টেণ্ট আৰু গুৰুত্বপূৰ্ণ বস্তু, সেইটো হৈছে এডিটিং। এটা ভিডিঅ' যেতিয়া তোমালোকে যেতিয়া এটা ভিডিঅ' যেতিয়া শ্বুট কৰা, শ্বুট কৰাৰ পিছত সকলোবোৰ আহি পৰে এডিটিঙৰ ওপৰত। ষ্টৰিটো কেনেকৈ যাব, কেনেকৈ কি হ'ব, সকলোবোৰ এভৰিথিং আহি পৰে ক'ত? এডিটিঙত। এডিটিংটো যদি হাই ফাই হয় মানে চালিয়া হৈ যাব, মোবাইলটোতো বাৰু হৈ যাব, কিন্তু এডিটিংটো ডিপেণ্ড কৰে বহুত ক্ষেত্ৰৰ ওপৰত। এতিয়া গোটেইখিনি কোৱাৰ পিছত এতিয়া তোমালোকক মই ক'বলৈ যাম যে কি কি মই ভিডিঅ'ত মানে ব্লগ বনাবলৈ কি কি আচলতে সৰু ইউটিউবাৰবিলাকে কি কি ভিডিঅ' মানে ব্লগত যন্ত্ৰ পাতি কি কি লাগে, তো এছেচৰিজখিনি কি কি লাগে, যাৰ জৰিয়তে তোমালোকে এটা ব্লগ চেনেল এটা খুলিব পাৰিবা। গতিকে এইখিনি দেখাই আছোঁ ঘৰত গৈ পেলাই, ঠিক আছে। অলৰেডিটো এতিয়া মই ঘৰ আহি পাই গ'লোঁ, আৰু তোমালোকক এতিয়া মই ক'বলৈ গৈ আছোঁ কেনেকুৱা ধৰণৰ তোমালোকে মানে ব্লগিঙৰ কাৰণে কিট তোমালোকে কি কি ইউজ কৰিব পাৰে, বা একদম মানে নতুনকৈ যদি ব্লগ কৰিম বুলি ভাবিছা তেতিয়াহ'লে কি কি কিট ইউজ কৰিব পাৰিবা। মোৰ তাত এডাল আছে, সেইডাল হৈছে, এইডাল চোৱা,
এডাল হৈছে তোমাৰ ষ্টেণ্ড, মই কিনিছোঁ তোমাৰ এডাল যিডাল হেৰিডাল আছে মানে ট্ৰাইপডডাল আছে সেইডাল অলপ এডভান্টেজ এটা আছে, এইবিলাক ওলাই যায় ঠিক আছে, আৰু এইটো অলপ লৰচৰ কৰিব পাৰা, আৰু ওপৰত আছে এইটো মাইকটো, ইয়াত এটাচ কৰিব পৰাৰ কাৰণে এইটো মাইক আৰু এই ক্লিপটো কিনি ল'ব লাগে, ইয়াৰ ওপৰত যিটো লাগি আছে ক্লিপ সেইটো কিনি ল'ব লাগে। গতিকে এইডালৰ যিটো মাইকটো, মাইকটোৰ দাম পৰিব প্ৰায়, এইটো মাইকৰ অলপ দাম আছে 1800-1900 পৰিব, মাইকটো কিনি ল'বা, আৰু এইডাল যিডাল ট্ৰাইপডডাল এডাল আহিব তোমালোকৰ 350-350 টকাত আহি যাব, এমাজন চেমাজনত এইবিলাকত পাই যাবা। তো এইটো ইউজ কৰিলে কি হ'ব, অলপ মানে ষ্টেবল হ'ব ফুটেজটো, ট্ৰাইপডডাল ধৰি থাকিবা ন, তেতিয়াহ'লে ষ্টেবল হ'ব, আৰু লগতে মাইকটোৱে তোমালোকৰ যিটো ছাউণ্ডৰ কোৱালিটি সেইটো ইম্প্ৰুভ কৰিব। বয়া MM1 মাইকটোৰ নাম, আকৌ এবাৰ কৈছোঁ বয়া MM1। তাৰপিছত মই ইউজ কৰোঁ ব্লগিঙৰ কাৰণে, সেইটো হৈছে মোৰ এটা কেমেৰা আছে, সৰু কেমেৰা মানে এইটো GoPro টাইপ, GoPro বুলি নকয় এইটো একচুৱেলি একচন কেমেৰা বুলি কয়, একচন কেমেৰা এইটো নামটো চোৱা, একচন কেমেৰা এইটো ঠিক আছে, SJ Cam Legend ইউজ কৰি আছোঁ, ফুটেজটো ভালে আছে, একদম ইনিচিয়েল ষ্টেজত সেইটোৱে ইউজ কৰিব লাগে, বাকী HD কেম কিবা কিবি যদি আছে সেইবিলাক ইমান এটা ভাল নহয়, কিয়নো সেইবিলাকৰ ফুটেজবিলাক মানে শ্বেকি টাইপৰ হৈ যায়, এইটোত কিছুমানে এডভান্টেজ আছে, সেইটো হৈছে জাইৰোস্কোপ আছে, আৰু লগতে মানে ফুটেজবিলাক ইফাল ইফাল নহয়, ধুনীয়াকৈ জাইৰোস্কোপ থকাৰ কাৰণে ধুনীয়াকৈ মানে ষ্টেবল হৈ থাকে, ষ্টেবিলিটিটো ভাল আছে, গতিকে সিমানটো আছিল। আৰু লগতে মই এতিয়া ইউজ কৰি আছোঁ কেমেৰা হিচাপে ইউজ কৰি আছোঁ, এতিয়া আগতে মই ইউজ কৰিছিলোঁ এইটো ৰেডমি Note 9 Pro Max, এইটো ইউজ কৰিছিলোঁ আগতে, তাৰ আগতেও মই বনাইছিলোঁ Note 6 Pro ইউজ কৰিছিলোঁ, তাৰপিছত কৰিলোঁ এতিয়া Note 9 Pro, তাৰপিছত এতিয়া যিটো কেমেৰা দি মই ব্লগিং কৰি আছোঁ বা কথা কৰি আছোঁ যিটো কেমেৰাত আছে সেইটো হৈছে আইফোন ইলেভেনেদি ব্লগ কৰি আছোঁ এতিয়া। গতিকে তোমালোকৰ আইফোন ইলেভেন বা এইবিলাক যদি নহ'লেও তোমালোকৰ যিকোনো এটা কেমেৰা দিও ইউজ কৰিব পাৰে, এনে এইটো ফোনেদিয়ে মই বহুতকেইটা ভিডিঅ' বনাইছিলোঁ, গতিকে এইটো দিও কৰিব পাৰা, খালি ষ্টেণ্ডাল লৈ ল'বা ট্ৰাইপড আৰু বাকীখিনি হৈ যাব। আৰু এতিয়া মই ছফ্টৱেৰ কথা ক'বলৈ গৈ আছোঁ, তোমালোকে যদি কম্পিউটাৰ আছে তেতিয়াহ'লে ইনিচিয়েল ষ্টেজত তোমালোকে ফিল্মৰা ইউজ কৰিব পাৰা কম্পিউটাৰ ছফ্টৱেৰ, আৰু শিকিবলৈ ট্ৰাই কৰিবা এডব প্ৰিমিয়াৰ প্ৰ' আৰু আফটাৰ ইফেক্ট, এই দুটাই কি কৰিব তোমালোকৰ চিনেমেটিক ভিডিঅ' চিডিঅ' বনালে সেইবিলাকৰ লাটছবিলাক ইউজ কৰিব পাৰিবা, ধুনীয়া ধুনীয়া লাটছ থাকিব তাত, তোমালোকে নিজে ক্ৰিয়েট কৰি এইবিলাক বনাই কৰি ধুনীয়াকৈ ইউজ কৰিব পাৰিবা। গতিকে দুটা ছফ্টৱেৰ নাম কৰোঁ ফিল্মৰা, তাৰপিছত অলপ এডভান্স লেভেলৰ এডিটিং কৰিবলৈ হ'লে এডব প্ৰিমিয়াৰ প্ৰ' আৰু আফটাৰ ইফেক্ট এডভান্স লেভেলৰ, আৰু নতুনকৈ যদি আহিছা তেতিয়াহ'লে ফিল্মৰত যাবা, তোমালোকে ধুনীয়াকৈ এডিট কৰিব পাৰিবা। আৰু যদি আইফোন ইউজাৰ আছে কোনোবা তেতিয়াহ'লে তোমালোকে আইফোনতে এটা ইনবিল এপছ পায়, সেইটো হৈছে আইমুভি, একদম ইনিচিয়েল ষ্টেজৰ হয়, তাত তোমালোকে ধুনীয়াকৈ এডিট কৰি ছাউণ্ড টাউণ্ড লগাই কৰি ধুনীয়াকৈ এডিট কৰিব পাৰিবা। গতিকে হোপ গাইজ তোমালোকে ভিডিঅ'টো চাই ভাল পাইছা, কেনেকুৱা কি আছিলে গোটেইখিনি মই তোমালোকক বুজাই দিলোঁ, মানে ব্লগিঙৰ কাৰণে 5টা টিপছ দিলোঁ, আৰু লগতে কি কি এছেচৰিজ আছিলে সেইখিনি কথা কৈ দিলোঁ। এছেচৰিজ বুলিবলৈ মই কৈ দিলোঁ, মই মানে একচন কেমেৰা এটা ইউজ কৰি আছোঁ SJ Cam-ৰ, আৰু মাইক ইউজ কৰি আছোঁ বয়া MM1, ট্ৰাইপড এডাল ইউজ কৰি আছোঁ সিমানে, আৰু এডিটিং কৰি আছোঁ মই মেকবুক মোৰ আছে এটা মেকবুক এয়াৰ, সেইটোত এডিটিং কৰি আছোঁ। তো সিমানখনে আছিল ভিডিঅ'টো, তেতিয়া ভিডিঅ'টো চাই তেতিয়াহ'লে ইমানখিনিলৈকে আছিলে, তেতিয়ালৈ চাই যদি ভাল পাইছা তেতিয়াহ'লে লাইক এটা কৰি যাবা, আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। এনেও বহুতে কমপ্লেইন কৰি আছে মই বাইকৰ ভিডিঅ' দিয়া নাই বা মোৰ চেনেলত তোমালোকে আহিছিলা জাষ্ট বিকজ অফ বাইকৰ বা কিবা ৰিভিউ ভিডিঅ' চাবলৈ, গতিকে তাৰ কাৰণে বহুত বহুত চৰি মোৰ ফালৰ পৰা। এনেকৈ তোমালোকে মটিভেশ্যন দি থাকিবা কেনেকুৱা কি কৰিলে ভাল হয় গোটেইখিনি, ঠিক আছে, তেতিয়াহ'লে আজিলৈ আহিছোঁ, আকৌ এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে, বাই বাই।